সদ্য ঘোষিত হাইস্কুল শিক্ষান্ত পৰীক্ষাত ৰাজ্যখনৰ ভিতৰতে সংস্কৃত বিষয়ত সৰ্বোচ্চ নম্বৰ লাভ কৰি ঢেকীয়াজুলী বালিকা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ ছাত্ৰী মেহবিচ ৰাইনে গৌৰৱ কঢ়িয়ালে ঢেকীয়াজুলিলৈ হয় সংস্কৃত বিষয়ত সৰ্বোচ্চ নম্বৰ লাভ কৰিলে ঢেকীয়াজুলীৰ মেহবীচ ৰাইনে ঢেকীয়াজুলী বালিকা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ ছাত্ৰী মেহবীচ ৰাইন আমাৰ লগত আছে এই মুহূৰ্তত আমি এইগৰাকী ছাত্ৰীক দেখুৱাইছোঁ সংস্কৃত বিষয়ত ৰাজ্যখনৰ ভিতৰতে সৰ্বোচ্চ নাম নম্বৰ লাভ কৰিছে এইগৰাকী ছাত্ৰী মেহবীচ ৰাইনে আৰু মই পোনে পোনে তেওঁৰ সৈতে কথা পাতিম প্ৰথমে শুভেচ্ছা জনাইছোঁ হয় ধন্যবাদ তুমি কেনেধৰণে এইবাৰ ৰিজাল্ট হ'ল তোমাৰ হয় মই কষ্ট কৰিছোঁ কষ্ট নকৰা নহয় কিন্তু এনে মানুহে যেনেকৈ কয় সাত আঠ ঘণ্টা পঢ়িব লাগে মই তেনেকৈ মান কিতাপৰ ক্ষেত্ৰত এইট্টি ছিক্স পাৰ্চেণ্টেজ পাইছোঁ আৰু সংস্কৃতত এশ পালোঁ হয় হয় আৰু অসমীয়াত নাইণ্টি থ্ৰী তাৰপিছত অংকত আশী পালোঁ আৰু ইংৰাজীত এইট্টি চেভেন পাইছোঁ আৰু সমাজ বিজ্ঞানত এইটি পাইছোঁ আৰু ছাইন্সত অলপৰ কাৰণে মানে লেটাৰটো অলপ নাহিলে মানে এইট্টি চিক্স পাৰ্চেণ্ট মোৰ আগৰ পৰাই মানে ইচ্ছা আছিলে সংস্কৃত মানে শুনো কোনো নপঢ়ে মোৰ আগ্ৰহ আছিলে সংস্কৃতত শুনি পেলাই ভাল লাগে হয় মুছলিম হ'লেও মানে চাবজেক্ট পঢ়া শুনাৰ লগত সেইটো হেৰি নাই মোৰ এতিয়া যোনটো ইচ্ছা গৈছে মই সেইটো লৈছোঁ আমাৰ বায়ু বায়ু তেনেকৈ সংস্কৃতত পঢ়িছিলে মই বায়ে যেতিয়া পঢ়ে মই শুনি থাকোঁ মোৰ ভাল লাগে তেতিয়া শুনি ইয়াক এইটো কি ভাষা মানে তেতিয়া সৰু আছিলোঁ হয়তো বুজি নাপাওঁ তেতিয়া মই শুনো এইটো কি ভাষা হয় মোৰো পঢ়িবলৈ ইচ্ছা গৈছিল সেইকাৰণে যেতিয়া এইটো আমাৰ বিদ্যালয়ত আহিলে যে সংস্কৃত নাইনৰ পৰা নাইনৰ পৰা সংস্কৃত ইলেক্টিভ ছাবজেক্ট ল'ব পাৰি তেতিয়া মই ভাবিলোঁ নাই মই সংস্কৃতে ল'ম বাকী আছিলে কিন্তু মোৰ সংস্কৃতে লাগে সেইটোৱে হয় সংস্ক শ্লোকে সংসৃত আমাৰ ই ধৰ্ম গ্লানিতি ভাৰত আভ্যুত্থানম এইবোৰ আছে তাৰমানে কৃষ্ণই যেনেকৈ এইটো অসমীয়া মই ট্ৰাঞ্চলেশ্যন কৰি দি আছোঁ কৃষ্ণই যেনেকৈ পৃথিৱীত জন্ম লয় অধৰ্ম নাশ কৰিবলৈ গ্লানী বুদ্ধিৰ গ্লানি কৰিবলৈ সেইটো বিষয়তে হয় হয় বহুত ভাল লাগিছে আৰু হয় মই পৰৱৰ্তী সময়তো সংস্কৃত পৰিম কণ্টিনিউ ৰাখিম এইটো হয় ক'ত পঢ়িব এতিয়া মই ভাবিছোঁ দৰঙত পঢ়িম কাৰণ আমাৰ ঢেকীয়া জুলীত সংস্কাৰত তেনেকৈ নাই কোনো কলেজত সংস্কৃত নাই সেইকাৰণে এতিয়া কণ্টিনিউ কৰিবলৈ দৰঙত মই ল'ম সংস্কৃত অঁ নিশ্চয়কৈ আচলতে মুছলমান সম্প্ৰদায়ৰ এগৰাকী ছাত্ৰী যুৱতী আৰু এইগৰাকী যুৱতীয়ে অসমৰ ভিতৰতে সংস্কৃতত সৰ্বোচ্চ এশ নম্বৰ লাভ কৰি ঢেকীয়াজুলিলৈ গৌৰৱ কঢ়িয়াই লয় আৰু সংস্কৃত তাইৰ ভাল বিষয় বুলি উল্লেখ কৰিছে আমাৰ লগত আছে মেহবিছৰ পিতৃ মাতৃ পোনপ্ৰথমে মাতৃ সৈতে কথা পাতি নমস্কাৰ কেনেকুৱা অনুভৱ মোৰ বহুত ভাল লাগিছে মোৰ ছোৱালীজনীয়ে আজি মোৰ নাম কঢ়িয়াই আনিছে মই কেতিয়াও ভাবিব পৰা নাই আমি ইমান পঢ়া শুনা কৰা নাই কিন্তু মোৰ মই চেষ্টা কৰি আছোঁ যে মোৰ ল'ৰা ছোৱালীবোৰক যাতে মই কিবা এটা কৰোঁ তেওঁলোকৰ ভৱিষ্যত ভাল হওক আৰু আজি মোৰ বহুত আনন্দিত যে মোৰ ছোৱালীজনী মোৰ নাম কঢ়িয়াই আনিছে হয় মোৰ দুজনী ছোৱালীয়ে ডাঙৰজনীও সংস্কৃতত হেৰি কৰিছিলে মানে হাইষ্ট নম্বৰ আনিছিলে তাইয়ো আৰু তাইৰো আগ্ৰহ আছিলে সংস্কৃতৰ প্ৰতি কিন্তু তাই ইয়াত অলপ আমাৰ হেৰি কাৰণে মানে এলকেটিত সংস্কৃত নথকাৰ কাৰণে তাই ল'ব পৰা নাই তাই যেতিয়া আৰু ভাল নম্বৰ আনিছে মই এতিয়া যেনেকৈ হওক তাইক মানে পঢ়াম আৰু লাগিলে বেলেগত পঠাব লাগিলেও মই চেষ্টা কৰিম যিমানখিনি পাৰোঁ চেষ্টা কৰি যাম আৰু কি ক'ব নমস্কাৰ মই মানে বহুত ভাল লাগিল মই আশা ৰাখিছিলোঁ আৰু মানে কি ছোৱালী ল'ৰা দেউতা আৰু মা দেউতাটো ল'ৰা ছোৱালীৰ কাৰণে আশা ৰাখেই আৰু আশাটো আজি মানে গৈ কিনে মোৰ পূৰ্ণ হ'ল আৰু মায়ে মই আৰু মানে কি যিমান মোৰ মানে ছোৱালীয়ে আগত যি নিজৰ ইচ্ছা দি যোনটো ল'ব মই এইটো কাৰণে মানে মানে লৈ যাম লৈ যাম হা তাৰপিছত আৰু নিশ্চয়কৈ সেয়া আছিল মেহবীজৰ পিতৃ মাতৃ আৰু তেওঁলোকো আচলতে মেহবীজৰ যি সাফল্য এই সাফল্যত আজি আনন্দিত আৰু ভৱিষ্যতে সংস্কৃত বিষয়ত মেহবীজে অধ্যয়ন কৰাৰ কথা প্ৰকাশ কৰিছে আমিও আশা কৰিছোঁ মেহবীজৰ যি শৈক্ষিক যাত্ৰা এই শৈক্ষিক যাত্ৰা আগবাঢ়ি যাওক